গাইজ মোৰ চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি মই আছোঁ মেগা ফেষ্টিভেল 2022ৰ গোৱালপাৰা জিলাত অৱস্থিত এখন ঠাইত, মানে গোৱালপাৰা জিলাত অৱস্থিত গোৱালপাৰা যিটো কলেজ মহাবিদ্যালয় আছে তাতে আছোঁ মই আপোনালোকক। আৰু ৰাতি হয় প্ৰগ্ৰামটো, আৰু 1 তাৰিখৰ পৰা আৰম্ভ কৰি 17 তাৰিখলৈকে আছে। তো আজি ভিডিঅ'টো আপোনালোকে সকলোখিনি দেখুৱাব, ইয়াত কি কি আহিছে, কেনেকুৱা ধৰণৰ বস্তু আহিছে। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু প্ৰথমৰ পৰা শেষ লৈ মজা লওক। আমাৰ যাত্ৰা আমি আৰম্ভ কৰিলোঁ আৰু লাহে লাহে ট্ৰেন্সপৰ্টৰ পৰা আমি আহি পালোঁ ফাইনেলি গোৱালপাৰা কলেজৰ প্ৰথমখন দুৱাৰ, আৰু আমি সোমাই গ'লোঁ এখন ধুনীয়া পৰিৱেশৰ মাজত। আপোনালোকে চাই থাকক, আৰু যিমান সময়লৈকে আমি যাই পোৱা নাই সিমান সময়লৈকে আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। ব'লক এতিয়া চাওঁ ভিতৰত কি আছে। তো মই প্ৰথমতে ভিতৰৰ পৰা এই বাহিৰৰ পৰা ভিতৰত প্ৰৱেশ কৰিলোঁ। মেইন এটা গেট প্ৰৱেশ কৰিলোঁ, প্ৰৱেশ কৰিয়ে এটা বিশেষ ধৰণৰ বস্তু আকৰ্ষণ কৰিলোঁ আৰু চালোঁ যে প্ৰথম গেটৰ সন্মুখতে একচুৱেলি মহিলাসকলৰ এট্ৰেকশ্যনৰ কাৰণে এইবিলাক বস্তু ৰাখি থৈছে, হয় নে নহয়? এইবিলাক পুৰুষ মানুহ আহি এইবিলাক মানুহ সিমান এটা নাচায়, কিন্তু মহিলা মানুহ আহিহে চাই। কমেণ্ট বক্সত মহিলাসকলে কমেণ্ট কৰি জনাব। তাৰপিছত এইবিলাক চাদৰ, মেখেলা আৰু নানা ধৰণৰ কাপোৰ আনিছে, আৰু এঠাইৰ পৰা কাপোৰ অনা নাই, বহুত ঠাইৰ পৰা কাপোৰ আনিছে। জম্মু কাশ্মীৰ নানা ধৰণৰ কাপোৰ ইয়াতে পাব, আৰু এনেকুৱা বহু ধৰণৰ আপোনালোকে দোকান চাব পাৰিব। সেইবোৰ চাই থাকক, বহুত দোকান আছে, বহুত ধৰণৰ বস্তু আছে। আৰু এইটো হ'ল সৰু বস্তুৰ দোকান, ধৰক মোজা, হাত মোজা, তাৰপিছত টুপি, চব ঠাণ্ডাৰ কাৰণে সৰু সৰু বস্তুৰ। আৰু এইফালৰ এইটো দোকান হ'ল, আপোনালোকে চাব পাৰিছে, সৰু বাচ্চাৰ খেলাৰ দোকান, লগতে কেইটামান হেণ্ডমেড ৰাখিছে। তো আৰু আগবাঢ়ি চাওঁ কি কি আছে, কি কি নাই। আৰু কোনোবাই যদি আহিব বিচাৰা তো কমেণ্ট কৰি জনাব, আৰু কোনে কোনে আহিছিলা কমেণ্ট কৰি জনাব যে মই গৈছিলোঁ। তো তাৰপিছত ডাইৰেক্ট যদি আমি যাওঁ, তো আমি চাম যে ল'ৰা মানুহৰ জেকেট, পুৰুষ মানুহৰ জেকেট তেখেতগিলা ৰাখিছে। তাৰপিছত এইবিলাক সৰু এটা জেগাৰ ভিতৰতে বহুত সুন্দৰকৈ সজাই ৰাখিছে, আপোনালোকে চাব পাৰিছে যে এইবিলাক ট্ৰাউজাৰ, তাৰপিছত ট্ৰেক পেণ্ট, বহু ধৰণৰ আৰু বিভিন্ন ধৰণৰ দোকান আহিছে। আৰু এটা লক্ষ্য কৰিবলগীয়া কথা, মানে সিমান এটা মানুহ নাই, তাৰমানে এতিয়া হয়তো চাগে শেষৰ পিনে হ'ব, বাট বৰ্তমান মেলা হিচাপত সিমান এটা মানুহ নাই। আৰু প্ৰত্যেক বছৰ এবাৰকৈ হয় মেলাটো, আৰু মেলাটো বহুত ভালো লাগে। তো আপোনালোকে আহিব পাৰে, চাব পাৰে, তো চাই থাকক শেষলৈ। এইটো কিবা যাদুৰ দোকান দিছে, মেজিক চেণ্টাৰ, কিবা কিবি যাদু কৰা শিকায় ইয়াতে, আৰু কিবা কিবি যাদুৰ বস্তুবিলাক আমি যে ষ্টেজত দেখোঁ যাদু কেনেকৈ কৰে, সেই বস্তুবিলাক ইয়াতে বিক্ৰী কৰে। একচুৱেলি যাদু মানে হ'ল টেকনিক, কেমিকেলৰ ইউজ, এইটো কোনো ধৰণৰ যাদু নহয়, মানে সিহঁতে টেকনিকবিলাক জানে আৰু কিবা কেমিকেল ইউজ কৰে। তো চাওক কিমান বয় বস্তু, অৰ্থাৎ বিশেষকৈ কাপোৰ আহিছে, ঠাণ্ডাৰ কাপোৰ, আৰু এইফালে সকলোখিনি ছোৱালী মানুহৰ কাপোৰ, ওৰণা, তাৰপিছত নানান ধৰণৰ কাপোৰ আৰু নানান ধৰণৰ জুৱেলাৰী। তো এইফালে ৰাখিছে সৰু এটা জেগাতে, মানে ভালখিনি ডেক'ৰেশ্যন কৰিছে আৰু ভালখিনি লাইটিঙৰ ব্যৱস্থা কৰিছে যাতে সকলোৰে চকুত পৰে। আৰু সুন্দৰ সুন্দৰ কাপোৰ, ওৰণা, নানান ধৰণৰ বস্তু আছে, আৰু ইয়াৰ দামটো ফিক্স দাম লিখি দিয়া আছে। তো আৰু চাওক, ইয়াতে এটা আমাৰ অসমীয়া দোকানী, মানে নানান ধৰণৰ অসমীয়া সাজপাৰ ৰাখিছে। তাৰপিছত এইবিলাক বিভিন্ন ধৰণৰ দোকান আহিছে, আৰু চব মানুহে নাই, তো কেতিয়াবা মানুহ হ'ব সেইটো নাজানো। তো
আৰু এইটো ফটো কৰিবি নেকি থাম্বনেলত যে দেখিছে ছোৱালী মানুহৰ কাৰণে এটা বিশেষ বস্তু, এইবিলাকে হয়। চাওক ইয়াত কিমান ধৰণৰ আচাৰ আনি বিক্ৰী কৰি আছে। আপোনালোকে সকলো মানে কেঁচা কেঁচা বস্তুৰ, কেঁচা যিবিলাক ভেজিটেবল আছে সেইখিনিৰ মানে কি আৰু ফ্ৰুটছৰ আচাৰ আছে, বহুত জুতি লগা আচাৰ হয় বা বহুত দামো হয়। তো এনেকৈ আজিৰ ভিডিঅ'টো শেষ পৰ্যায়লৈ আহি পাইছোঁ। আৰু এতিয়া নাই এইখিনি দেখাব লগা আছিল, আৰু নাই মানুহ চানুহ নাই। তো যাওঁ, আপোনালোকে যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আমিনুল ছাৰ আহি ৰেডি।